ज्यादा अच्छी कमाई का वादा कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো দ্বিতীয় দুখণ্ডত উপনীত হৈছো 24 ঘণ্টাত ছটাকৈ হত্যাকাণ্ড আমাৰ হৈতে ষ্টুডিঅত সংযুক্ত হৈছে চন্দনা ভুঁইয়া ক্লিনিকেল সাইকোলজিষ্ট প্ৰতীক্ষা হস্পিটেল আমি তেওঁৰ সৈতে কথা পাতিম কিন্তু এইবাৰ আমি দেখুৱাব বিচাৰিছো প্ৰতিবেদন আমি প্ৰস্তুত কৰিছিলোঁ মৰিগাঁৱৰ হত্যাকাণ্ডটোৰ সন্দৰ্ভত একাংশ ৰাইজে উপৰ্যুপৰি প্ৰহাৰ কৰিলে ছজন লোকক তিনিজনে পলায়ন কৰিবলৈ সক্ষম হ'ল তিনিজন পলায়ন কৰিব নোৱাৰিলে তিনিজনৰ এজনৰ মৃত্যু হল এক প্রকার একাংশ রাইজে মরিয়া মরিয়া হত্যা করলে আর কারণ তো আসলে নিশা আশ্রয় লৈছিলে এই মুহূর্তত আহি পড়া তথ্যমতে স্থানীয় লোকে তেওঁলোকক গরু চুর বলে সন্দেহ করলে আর সেই অঞ্চলত গরু চুর যথেষ্ট হয়ে থাকে র্যাম্পেন্ট গরু চুরের ঘটনা গতি গরু চুর বলে সন্দেহ করে এনে ধরনের কার্য সংঘটিত করলে যার ফলত এজন লোকের মৃত্যু হল হত্যা হল এজন লোকের এই সন্দৰ্ভত আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ প্ৰতিবেদনৰ কিয় অংশ চাই লওঁ আহক তাৰপিছত আমি আলোচনাৰ মাজলৈ যাম সংযুক্ত হ'ম আমাৰ সতীৰ্থৰ সৈতে পৱন জ্যোতি ডেকাৰ সৈতে আৰু ষ্টুডিঅ'ৰ ক্লিনিকেল চাইকলজিষ্ট গৰাকীৰ সৈতে সংযুক্ত হ'ম কিন্তু চাই লওঁ আহক আমাৰ প্ৰতিবেদন গৰু চুৰৰ সন্দেহত গণপ্ৰহাৰ আৰক্ষীৰ গাড়ী ভাঙি চুৰমাৰ উত্তেজিত ৰাইজৰ সাংবাদিকৰ গালৈ দলিয়ালে শিল ইটা সোমবারে পুৱতি নিশা মৰিগাঁৱৰ আহতপুৰীত সংঘটিত হল ভয়ংকৰ ঘটনা নিশা এজোপা গছৰ তলত বৰষুণৰ বাবে আশ্ৰয় লোৱা ছজন যুৱকক গৰু চুৰৰ সন্দেহত আহতপুৰীৰ একাংশ লোকে প্ৰহাৰ কৰে ইয়াৰে তিনিজন যুৱকে পলায়ন কৰিবলৈ সক্ষম হয় কিন্তু বাকী তিনিজন যুৱকক গণপ্ৰহাৰ কৰাত এজনৰ ঘটনাস্থলীতেই মৃত্যু ঘটে সময় তেতিয়া নিশা 2 বাজি পাৰ হৈছে আৰক্ষীক খবৰ দিছিল একাংশ স্থানীয় সাংবাদিকে ধৰমটোল আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈছিল যদিও ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰিব নোৱাৰিলে আহত লোক তিনিজনক আমাৰ পেট্ৰলিং পাৰ্টিটো তাতে আহিলে আহি পেলাই দেখিছে মানুহকেইজনক মাৰপিট কৰি আছে ৰাইজে তাৰপিছত আমিও আহিলোঁ অহাৰ পিছত মানুহকেইজনক মানে অলপ বেয়া ধৰণৰ মাৰপিট কৰিছে আমি তেওঁলোকক ক'লোঁ মানুহকেইজনক আমাক কিয় আমি ইনভেষ্টিগেশ্যন কৰোঁ যদি আছে তদন্তটো আমি পুলিচে কৰিব লাগিব গোটেইখিনি কিন্তু তেওঁলোকে সেইটো মান্তি নহ'ল মান্তি নহয় বেছি মাৰপিট কৰিছে বেছি বেছি ভিৰ এটা মানে ভিৰ তাতো হ'ল আৰক্ষীৰ সৈতেও হতাহতিত লিপ্ত হৈছিল একাংশ উন্মাদ জনতা পুৱাৰ ভাগত আৰক্ষীয়ে তিনি যুৱকক উদ্ধাৰ কৰাৰ সময়তো আৰক্ষীৰ গাড়ীলৈ শিল দলিয়াই আক্ৰমণ কৰে এইসকল উন্মাদ লোকে তেওঁলোকৰ দাবী যুৱককেইজনে গৰু চুৰি কৰিবলৈ আহিছিল নিশাৰ ভাগত যুৱককেইজনৰ কেইবাখনো মটৰচাইকেল ইতিমধ্যে জ্বলাই দিছিল উত্তেজিত ৰাইজে ছজন আছিল এতিয়া তিনিজন পলাই গ'ল এই তিনিজনক ধৰিলে মই যেতিয়া চিঞৰিলোঁ গৰু চুৰ কৰি নিলে গৰু চুৰ কৰি নিলে বুলি পেলাই বহুত ডাঙৰ ডাঙৰকৈ চিঞৰ দিলোঁ যেতিয়া তেতিয়া আমাৰ গাঁৱৰ মানুহ গোটেইখিনিয়ে মানে চুকৰ মানুহ গোটেইখিনিয়ে উঠি পেলাই তেতিয়া প্ৰশাসনে এতিয়া চুৰ ধৰাৰ লগে লগে প্ৰশাসন আহিছে পাব্লিকক মাৰিবলৈ নিদিয়ে মৰিগাঁও জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱজ্যোতি নাথৰ বাহনো ভাঙি চুৰমাৰ কৰিছিল এইসকল উন্মাদ লোকে গেলি কেছটো ল'ম মানে কঠোৰতমৰ পৰা কঠোৰতম শাস্তি দিম যি দোষীসকলে যিখিনি এইটো কামটো কৰিছে তেওঁলোকৰ ওপৰত আমি আটাইতকৈ ষ্ট্ৰংগেষ্ট একশ্যনটো আমি ল'ম গৰু চুৰৰ সন্দেহত নিৰীহ লোকক প্ৰহাৰ কৰি হত্যা কৰা এইসকলৰ বিৰুদ্ধে আৰক্ষীয়ে ৰুজু কৰিছে আৰক্ষীৰ বাহন ভঙাৰ লগতে সাংবাদিকসহ 3জনকৈ জ্যেষ্ঠ আৰক্ষী আঘাতপ্ৰাপ্ত হৈছে ৰাইজৰ আক্ৰমণত সেয়া আছিল একাংশ আমাৰ আমাৰ প্ৰতিবেদনৰ একাংশ কিয়দাংশ দেখুৱালোঁ আমাৰ সৈতে ষ্টুডিঅ'ত চন্দনা ভূঞা আছে আৰু মোৰ সৈতে সংযুক্ত হৈ চন্দনা ভূঞা আমি তিনিটা ঘটনাৰ কথা পাতি আছিলোঁ যোৱা 24 ঘণ্টাত 6জনকৈ লোকৰ হত্যা হৈছে আপোনাৰ পৰা জানিব বিচাৰিম বিশেষকৈ গোলাঘাটৰ ঘটনাটো আপুনি চাগৈ অৱগতই গোলাঘাটৰ ঘটনাটোত নাজিবুৰ ৰহমান বৰা নামৰ এজন উচ্চ শিক্ষিত অভিযন্তা এজন ইঞ্জিনিয়াৰে তেওঁৰ পত্নী তেওঁৰ শহুৰ তেওঁৰ শাহুক হত্যা কৰিলে আৰু 2020 চনত ফেচবুকৰ যোগেদি পৰিচিত হৈছিল এজনে আনজনক চিনি পাইছিলে সংঘমিত্ৰ আৰু নাজিবুৰ ৰহমান বৰাই এজনে এজনক চিনি পাইছিলে 3 মাহৰ ভিতৰতে ফেচবুকৰ চিনাকি 3 মাহৰ ভিতৰতে কলিকতালৈ গৈ গোপনে বিবাহপাশত আবদ্ধ হয় তাৰপিছত গোটেই প্ৰক্ৰিয়াটো জটিল তাৰপিছত ঘূৰি আহে গোলাঘাটলৈ
সংঘমিত্ৰাৰ পিতৃ মাতৃয়েও নিজৰ পিতৃ মাতৃয়েও সংঘমিত্ৰাৰ বিৰুদ্ধে চুৰি কৰাৰ অভিযোগ উত্থাপন কৰি এজাহাৰ দিয়ে, যাৰ ফলশ্ৰুতিত সংঘমিত্ৰা জেলত থাকিবলগীয়া হয়। তাৰপিছত আকৌ সংঘমিত্ৰাৰ পৰিয়ালে নিজৰ জোঁৱায়েক অৰ্থাৎ নাজিবুৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰে, সংঘমিত্ৰাক নিজৰ জীয়ৰীক মাৰধৰ কৰা বুলি, ডমেষ্টিক ভাইলেঞ্চ কৰা বুলি নাজিবুৰ ৰহমান বৰাও জেলত থাকিবলগীয়া হয়। আৰু অতি সম্প্ৰতি দেখা পোৱা গৈছে জেলৰ পৰা ওলাই নাজিবুৰ ৰহমান বৰাই এনেধৰণৰ ঘটনা সংঘটিত কৰে। কেনেদৰে বিশ্লেষণ কৰে আপুনি? কাৰণ কথাটো হৈছে নিগেটিভ নিউজ, কিন্তু সংবাদ মাধ্যমৰ দায়িত্ব সেই নিউজবোৰ দেখুওৱা, কাৰণ সমাজত এনেধৰণৰ ঘটনাবোৰ ঘটে আৰু সংবাদ মাধ্যম হৈছে সমাজৰ প্ৰতিফলন। গতিকে তেনে দৃষ্টিভংগীৰ পৰা আপুনি কেনেদৰে বিশ্লেষণ কৰে আজিৰ যুৱ সন্মান প্ৰজন্মৰ দুগৰাকী প্ৰতিনিধি, এগৰাকীয়ে নিজৰ পত্নীক হত্যা কৰিছে, কেনেকৈ বিশ্লেষণ কৰে? ধন্যবাদ। এইটো ক্ষেত্ৰত ক'ব লাগিব যে আমাৰ আচলতে কিছুমান ডায়েগনচিছ আছে, মই সেইটোলৈকে চিধা যাম, যে য'ত আমি কওঁ এণ্টি ছ'চিয়েল পাৰ্চনেলিটি ডিজৰ্ডাৰ, বহুত ক্ষেত্ৰত আচলতে আমাৰ মানে সজাগতা যথেষ্ট কম এইটো বিষয়ত। যিহেতু সজাগতা কম, সেইটোৰ বাবে আমি বহুত কথা নাজানো। হয়তো এই ব্যক্তিজনৰ ক্ষেত্ৰত তেওঁ যেতিয়া সৰু আছিলে তেতিয়াই হয়তো তেখেতৰ খঙাল ৰূপ এটা দেখা গৈছিলে। বহুত ক্ষেত্ৰত আমি আচলতে 5 বছৰ বয়সৰ আগতে কিছুমান লক্ষণ দেখিব আৰম্ভ কৰোঁ, কিছুমানৰ ক্ষেত্ৰত 15 বছৰ বয়সৰ আগতে লক্ষণসমূহ দেখা যায়। যিসকল ব্যক্তিয়ে খং যথেষ্ট পৰিমাণত প্ৰকাশ কৰে, আৰু খং ধৰক কম বেছি পৰিমাণে সকলোৰে আছে, খং এটা স্বাভাৱিক ইমোশ্যন, কিন্তু সেই খংটো এগ্ৰেছিভনেছ মানে উন্মাদনালৈ গুচি যোৱা বা কাৰোবাৰ ক্ষতি কৰি দিয়া ধৰণৰ যিটো খং, সেই খংটো আমি সাধাৰণতে এনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত দেখা পাওঁ। ঘটিছে পৰিকল্পিতভাৱে বুলি আপাত দৃষ্টিত আপুনি অনুভৱ কৰে নে ফিট অফ ৰেজ বুলি ভাবে? মই ফিট অফ ৰেজ দুয়োটা ক্ষেত্ৰতে মই সম্পূৰ্ণভাৱে একমত হ'ব নোৱাৰিম। মই নকওঁ যে পৰিকল্পিত হয়, কিন্তু ফিট অফ ৰেজ হয়, কিন্তু এট দ্য ছেম টাইম সেইটোৰ একমাত্ৰ ফিট অফ ৰেজ নহয়, তেওঁৰ নিশ্চয়কৈ আণ্ডাৰলাইং মেণ্টেল হেল্থ কণ্ডিশ্যন এটা আছিলে। তাৰ মানে আমি যদি মানে ভালদৰে যদি মই আজি হিষ্ট্ৰী ল'বলৈ পাওঁ, তেতিয়াহ'লে নিশ্চয় এটা ডায়েগনচিছলৈ আমি আহিব পাৰিম, হয়তো যিটো সাধাৰণ মানুহে বুজি পোৱা নাছিলে আমি মিছ কৰিছোঁ। এই যি আণ্ডাৰলাইং মেডিকেল কণ্ডিশ্যন, সেইবোৰ ক্লিনিকেল বা সেইবোৰৰ ট্ৰিটমেণ্ট কৰাৰ অৱকাশ থাকে নহয় জানো? হয়, ক্লিনিকেল সকলো অৱকাশ থাকে। গতিকে সেই অৱকাশটো আমি আচলতে বহুত সোনকালে ধৰিব পাৰিব লাগে। আমি যিমান সোনকালে ধৰিব পাৰোঁ, অৰ্থাৎ যদি সৰুতে দেখা দিছে, সৰুতে যদি আমি তাৰ ব্যৱস্থা কৰোঁ, পিতৃ মাতৃ সজাগ হোৱাৰ প্ৰয়োজন, তাৰ লগতে কিন্তু আপুনি সামাজিক স্খলনটো নুই কৰিব নোৱাৰে, বা আজিৰ প্ৰজন্মৰ চিন্তাধাৰাও আপুনি চিন্তাধাৰাৰ যি ফচল সেই ফচলো নুই কৰিব নোৱাৰে। কাৰণ জুনৰ 2020 তাৰিখে এজনে আনজনৰ সৈতে চিনা পৰিচয় হৈছিলে, অক্টোবৰ 2020 তাৰিখে দুয়োগৰাকী কলিকাতালৈ যায়, বিবাহ পাশত আবদ্ধ হয়। গতিকে 3 মাহৰ সময়তে তেওঁলোকে ইনষ্টিটিউচন অফ মেৰিজৰ নিচিনা এটা এটা ব্যৱস্থা এটা ব্যৱস্থাৰ আওতাত সোমাই পৰে। গতিকে নতুন প্ৰজন্মৰ এই চিন্তাক আপুনি কেনেদৰে বিশ্লেষণ কৰে? তাৰপিছত তাৰ পৰিণতি চাওক, 3 বছৰৰ পিছত এই পৰিণতি, এইটো ক্ষেত্ৰত আপুনি ক'ব লাগিব, আপুনিও মন কৰিব, হয়তো একমতো হ'ব যে তেওঁলোক যথেষ্ট ইম্পালচিভ আছিলে। অৰ্থাৎ 3 মাহ সময়ৰ ভিতৰতে মানে বিবাহ পাশত আবদ্ধ হ'ব ধৰণৰ এটা ইমান ডাঙৰ সিদ্ধান্ত তেওঁলোকে লৈ লৈছিলে, যথেষ্ট দৌৰাদৌৰিতে নিশ্চয় সিদ্ধান্তটো লৈছিল। আৰু যদি দুয়োটা পৰিয়ালৰ ক্ষেত্ৰত মানুহকে মানে সোধপোছ কৰা যায়, দেখা যাব হয়তো তেওঁলোকৰ স্বভাৱত হয়তো ইম্পালচিভিটি আছিলে, বা যেতিয়া তেওঁলোকৰ লগত একমত নহয় মানুহ, সেইটো সময়ত হয়তো তেওঁলোকৰ যিটো আমাৰ ফ্ৰাষ্ট্ৰেশ্যন বুলি কওঁ, আমাৰ সকলোৰে এটা ফ্ৰাষ্ট্ৰেশ্যন টলাৰেঞ্চৰ উইণ্ড' থাকে, আৰু সেইটো কম বা বেছি হয় ব্যক্তি বিশেষে। এওঁলোকৰ ক্ষেত্ৰত হয়তো সেইটো ফ্ৰাষ্ট্ৰেশ্যন টলাৰেঞ্চ লেভেলটো ল' আছিলে, তেওঁলোকে খুব সহজে হয়তো চেনচিটিভ, খুব সহজে হয়তো ৰিয়েক্ট কৰিছিলে আৰু হেণ্ডেল কৰিব নোৱাৰিছিলে, আৰু খুব বেছি ৰিয়েক্টিভ এগ্ৰেছিভ ৰিয়েকশ্যন বিহেভিয়াৰ নতুন প্ৰজন্মৰ মাজত বেছিকৈ দেখা যায় নেকি? তাৰ বিভিন্ন কাৰণ হ'ব পাৰে। ধৰক যদি শৈশৱত তেওঁলোক যথেষ্ট ইম'চনেলি নেগলেক্টেড হৈছে, বা যথেষ্ট বিভিন্ন ধৰণৰ এডভাৰ্ছ চাইল্ডহুড এক্সপিৰিয়েঞ্চ তেওঁলোকে অভিজ্ঞতা কৰিছে, বা নিজৰ পৰিয়ালত নিজৰ ঘৰতে ডমেষ্টিক ভায়লেঞ্চ দেখি ডাঙৰ হৈছে, তেওঁলোকৰ যিটো মগজুৰ বিকাশ, ফেচবুকত নিজৰ নামটো চেঞ্জ কৰি ফেচবুকটো ব্যৱহাৰ কৰিছিল, ফেচবুক প্ৰফাইলত তেওঁৰ নাম আছিল ৰমণ বৰা বুলি, তেওঁৰ নামটো হৈছে নাজিবুৰ ৰহমান বৰা, যাৰ কাৰণে একাংশ ইয়াৰ লাভ জিহাদৰ ঘটনা বুলি সন্দেহ কৰিছে। মই কিয় তেনেলোকে মই লাভ জিহাদৰ প্ৰসংগৰ বিষয়ে আপোনাক নুসুধো, কিন্তু কিছু লোকে কিয় ফেচবুকত নিজৰ নাম চেঞ্জ কৰি ফেচবুক ব্যৱহাৰ কৰে বা ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰে সেই বিষয়ে জানিম, কিন্তু কিছু সময় দিয়ক মোক। মোৰ সৈতে মোৰ সতীৰ্থ সংযুক্ত হৈ আছে পৱনজ্যোতি ডেকা। পৱন, আপুনি সংযুক্ত হৈ আছে? পৱন, আপোনাৰ পৰা কিছু আপডেট বিচাৰিম, সংক্ষেপত কিছু আপডেট বিচাৰিম। হয়,
নিশ্চয়কৈ পাৰ্থ, আচলতে মৰিগাঁও আৰক্ষীয়ে যি ঘটনা সংঘটিত হ'ল আহতগুৰিৰ ঘটনাৰ আচলতে কেছ ৰুজু কৰিছে আৰু কেছ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে আচলতে, আৰু অহাকাললৈ নিশ্চয়কৈ এই যিসকল জড়িত লোক তেখেতসকলক আটক কৰিবলৈ সক্ষম হ'ব। তাৰ লগতে মই আমাৰ লগত উপস্থিত আছে মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উপদেষ্টা বুবুমণি গোস্বামী, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, দাদা যিটো এটা অৱস্থা সংঘটিত হ'ল আজি আহতগুৰিত, যিটো অৱস্থা হ'ল কি ক'ব আচলতে মানৱ জাতিৰ? নিঃসন্দেহে এটা গৰিহণাযোগ্য ঘটনা, আইন হাতত তুলি লোৱাৰ অধিকাৰ সেইসকলৰ নাই। কোনোবাই যদি অপৰাধ কৰিছে তেওঁলোকক নিশ্চয় আৰক্ষীৰ হাতত অৰ্পণ কৰিব, কিন্তু এইদৰে নিজে শাস্তি বিহাৰ অধিকাৰ ৰাইজৰ নাই আৰু দোষীয়ে শাস্তি পাব লাগে। আৰু এই ঘটনাবিলাকত মোৰ এটা অন্তত বিশেষ আপীল, এই ঘটনাবিলাকক কোৱা হয় গণপ্ৰহাৰৰ ঘটনা। গণটো এটা পবিত্ৰ শব্দ, গণ শব্দটো যাতে কোনো মিডিয়াই ব্যৱহাৰ নকৰে। গণদেৱতা, গণতন্ত্ৰ, গণবিবেক, তা সদায় ইতিবাচকভাৱে গণ শব্দটো ব্যৱহাৰ কৰিব লাগে। এচাম উন্মত্ত অপৰাধীৰ জিঘাংসাৰ বলি হোৱা ঘটনাত, ধৰ্ষণৰ ঘটনাত, গণধৰ্ষণ, গণপ্ৰহাৰ, এই গণ শব্দটো যাতে ব্যৱহাৰ নকৰে তাৰ বাবে মই মিডিয়াৰ জৰিয়তে মই আপীল জনাইছোঁ। আৰু মানৱ অধিকাৰ উলংঘনৰ এই ঘটনাৰ দোষীক শাস্তি বিহিব লাগে, খৰতকীয়া বিচাৰ কৰি শাস্তি বিহিব লাগে, যাতে মানুহে ভৱিষ্যতে এনেবোৰ ঘটনাৰ পুনৰাবৃত্তি নকৰে। আমাৰ নীল অভিৰ ঘটনাৰ ক্ষেত্ৰত আমি দেখিছোঁ, বা বিভিন্ন সময়ত আমি কাৰ্বি আংলঙতো দেখিছোঁ এনেবোৰ ঘটনাৰ পুনৰাবৃত্তি ঘটি আহিছে, কিন্তু দীঘলীয়া বিচাৰ প্ৰক্ৰিয়াৰে দোষীয়ে শাস্তি পোৱাটো বিলম্বিত হোৱাৰ বাবে বা দোষী সাৰি যোৱাৰ বাবেই মানুহে সাধাৰণতে এই ঘটনাবিলাকৰ পুনৰাবৃত্তি কৰি আছে। গতিকে এনেবোৰ ঘটনাত জড়িতসকলক এজন এজন কৰি বিচাৰি কঠোৰ শাস্তি বিহিব লাগে, কঠোৰ শাস্তি বিহিব লাগে। পৱন, আৰু এটা কথা মই সংক্ষেপত আৰু এটা কথা সুধি থওঁ, সেই অঞ্চলৰ পৰা গৰুৰ চুৰিৰ ঘটনা যথেষ্ট হৈছিলে, সেইকাৰণে তাৎক্ষণিকভাৱে ৰাইজে, সেই অঞ্চলৰ ৰাইজে বা একাংশ ৰাইজে নিশাৰ সেই লোকসকলক যিয়ে আশ্ৰয় ল'ব বিচাৰিছিল সেই স্থানত গৰু চুৰ বুলি ভাবিলে। গতিকে প্ৰশাসন গৰু চুৰ প্ৰতিহত কৰাত ব্যৰ্থ হৈছিল নেকি, যাৰ কাৰণে যথেষ্ট শংকিত, যথেষ্ট ক্ষোভিত হৈ আছিল ৰাইজ, আৰু তাৰ কাৰণে তাৎক্ষণিকভাৱে তেওঁলোকে নিশা যিকেইগৰাকী ব্যক্তিকে দেখিলে তেওঁলোককে গৰু চুৰ বুলি ভাবিলে। গতিকে গৰু চুৰৰ ঘটনাটোৰ সৈতে কেনেকৈ জড়িত সমগ্ৰ বিষয়টো? নিশ্চয়কৈ পাৰ্থ, আচলতে মৰিগাঁও জিলাত বিভিন্ন ধৰণৰ গৰু সৰবৰাহ কৰাটো একদম সঁচা কথা। বিভিন্ন সময়ত গাড়ী লৈ আচলতে বিভিন্ন গৰু ইয়াৰ পৰা সৰবৰাহ কৰে, আৰু যিসমূহ গাঁও সেই গাঁওসমূহত কিন্তু গৰু চুৰৰ উপদ্ৰৱ সঁচাকৈ হৈ আছে, কাৰণ মহিলাসকলে ৰাতি ওলাই আহি আচলতে পহৰা দিয়া উদাহৰণো মৰিগাঁৱত আছে। সেইকাৰণে গৰু চুৰৰ উপদ্ৰৱ এক প্ৰকাৰ সত্য, কিন্তু যোৱা নিশা যিটো ঘটনা সংঘটিত হ'ল সেইটো কিন্তু গৰু চুৰৰ লগত ৰিলেটেড এটা ঘটনা, কাৰণ তেখেতসকল সন্দেহবশতঃ আচলতে এই যুৱককেইজনক ধৰিলে আৰু যুৱককেইজনক ধৰি আচলতে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে, যাৰ ফলত এজন লোক নিহত হ'ল। আৰু এই গৰু চুৰৰ ঘটনা সমগ্ৰ মৰিগাঁও জিলাখনত কিন্তু সঘনাই হোৱা পৰিলক্ষিত হৈছে। আজি অলপ দিনৰ আগতে জাগীৰোডত এজন গাঁওবুঢ়াও আচলতে এই গৰু চুৰৰ লগত সংযোগ হোৱা বাতৰি প্ৰচাৰ হৈছে, আৰু এনেধৰণে গৰু চুৰ কিন্তু মৰিগাঁও জিলাত সঁচাকৈ হৈ আছে, এইটো সঁচাকৈ হৈ আছে। হয় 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 হয়। পৱন, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকৰ সৈতে সংযুক্ত হৈ আছিল বুবুমণি গোস্বামী, গোস্বামী দেৱনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সংক্ষেপত আপোনাৰ পৰা আৰু এটা কথা সুধিব বিচাৰিম, মই নাজিবুৰ ৰহমান বৰাৰ বিষয়টোলৈ আহিম। আজি তিনিটা ক্ৰাইম নাজিবুৰ ৰহমান বৰাই তিনিগৰাকীক হত্যা কৰিলে, পত্নী, শহুৰ, শাহুৰ, আৰু দুটা মোব মেণ্টেলিটিৰ ঘটনা। মোব মেণ্টেলিটি ৰাইজে প্ৰহাৰ কৰি, একাংশ ৰাইজে ওপৰজোপৰি প্ৰহাৰ কৰি এজনক মৰিগাঁৱত হত্যা কৰিলে, এজনক গোৱালপাৰাত হত্যা কৰিলে। দুয়োটা ঘটনাতে সেই যিগৰাকী দুগৰাকী ব্যক্তিৰ মৃত্যু হ'ল, দুগৰাকীকে চুৰ বুলি সন্দেহ কৰা হৈছিল। এই যি মোব মেণ্টেলিটি, মোব মেণ্টেলিটিৰ সৈতে কানেকশ্যন এটা আছে, কিন্তু তেওঁলোক অতিষ্ঠ হৈ গৈছিল গৰু চুৰৰ পৰা। অতিষ্ঠ হৈ গৈছিল, অতিষ্ঠতা এটা নিশ্চয় আমি গুৰুত্ব দিবলগীয়া কথা হয়, কিন্তু লগতে এইটো বস্তু আপুনি মন কৰিব লাগিব যে যিসকল ব্যক্তি ইনভলভ, যিয়ে প্ৰহাৰ কৰিছে ইমান নিৰ্মমভাৱে, তেওঁলোক নিশ্চয় এটা সুস্থ অৱস্থাত নাছিলে সেইটো সময়ত। কাৰণ যিকোনো এজন সুস্থ অৱস্থাত যিমান খং উঠিলেও, আপোনাৰ বিৰুদ্ধে যদি বেয়া ঘটনা এটাও ঘটিছে, তথাপি আপুনি এজন ব্যক্তিক হত্যা কৰি নেপেলায় ইমান নিৰ্মমতাৰে, যদি তেনেকুৱা হাজাৰ মানে এশ দুশজন ব্যক্তি আছিল সকলোৱে যদি কিন্তু সেই যে মোব মেণ্টেলিটিটো আমাৰ দৰে দেশত খুব বেছিকৈ হয়, তৃতীয় বিশ্বৰ দেশসকলত, দেশবিলাকত বেছিকৈ হোৱা দেখা যায়। তাৰ এটা বিশেষ কাৰণ হ'ল যে আমি মানে
অৰ্থনৈতিকভাৱে যথেষ্ট পিছপৰা লোকসকল, মানে দৈনন্দিন বেচিছত তেওঁলোকে যথেষ্ট ষ্ট্ৰাগল কৰিব লাগে, আৰু যিটো আৰ্থিক দুৰৱস্থা, আৰ্থিক দুৰৱস্থায়ো আমাৰ আচলতে মানসিকতা, সুস্থ মানসিকতাৰ প্ৰভাৱ কৰিছে। সেই তিনিজন ব্যক্তি, এজনৰ মৃত্যু হ'ল, তেওঁলোকৰ গোটেইকেইজনৰ চাগে ঘৰত গৰু নাথাকিব পাৰে, গৰু মালিক নহ'বও পাৰে, তৎসত্ত্বেও কিন্তু তেওঁলোকে এটা প্লেজাৰ পাইছে, সেডিষ্টিক বুলি ক'ম নে নকম মই নাজানো, আপুনি ভালকৈ জানিব, তেনেধৰণে কাৰোবাক মাৰি এটা বা তেওঁলোকে সত্যহত্যা নিৰূপণ কৰা নাই, কোনোবাই কৈ দিছে গৰু চুৰ আহিছে, তেওঁলোক গৈছে মাৰিছে, তেওঁলোকক গৰু মালিক নহ'বও পাৰে বা স্থানীয় নহ'ব পাৰে, তেওঁলোকে উদ্যত হৈছে পুলিচক শিলগুটি মাৰি দিবলৈ, তেনেধৰণৰ মানসিকতা কিয়? সেইটো কথাই মই ক'বলৈ লৈছিলোঁ যে তেওঁলোক অলৰেডি ফ্ৰাষ্ট্ৰেটেড হৈ আছে চিষ্টেমটোক লৈ পেলাই বিভিন্ন কাৰণত। সেই ফ্ৰাষ্ট্ৰেশ্যনটো উজাৰিবলৈ বা এটা আউটলেট দিবলৈ তেওঁলোকে সুযোগ পাইছে, আৰু এগেইন আকৌ সেই ইম্পালচিভিটিৰ কথা আহিছে যে তেওঁলোকে বাজ বিচাৰ কৰা নাই সেইটো সময়ত, আৰু তেওঁলোকে একেবাৰে উটি বাঢ়ি গৈছে গোটেই মানুহখিনিৰ লগত, যিটো কৰিছে এজনে যদি কৈছে এইটো কৰ, বাকীখিনিয়ে লগত কৰিবলৈ গৈছে। মই এই কথাটো ক'ব লৈছোঁ যে মব মেণ্টেলিটিটো সাধাৰণতে অৰ্থনৈতিকভাৱে পিছপৰা আৰু যথেষ্ট দুৰ্যোগ বা কষ্ট, দৈনন্দিন বেচিছত কষ্টত ভুগি থকা মানুহৰ মাজত বেছিকৈ দেখা যায়, আৰু আইনী প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ যেতিয়া মব মেণ্টেলিটিৰ বা এটা মবৰ যোগেদি কাৰোবাৰ হত্যা হয় বা তেনেধৰণৰ ঘটনা হয়, আইনী প্ৰক্ৰিয়াটো আগুৱাই লৈ যাবলৈ যথেষ্ট কঠিন, কাৰণ এজন লোক জড়িত হৈ নাথাকে বা কোনো ধৰণৰ ষড়যন্ত্ৰ নহয়, হয় নহয়, তাৎক্ষণিকভাৱে হয়, তাৎক্ষণিকভাৱে হয় ঘটনা, কোনো ধৰণৰ পৰিকল্পিত ঘটনা নহয়, ষড়যন্ত্ৰমূলক নহয়, ৰিউমাৰ এটা বিয়পি পৰে আৰু ৰিউমাৰৰ আঁত ধৰিয়ে বহু লোক ওলাই আহে আৰু তেনেধৰণৰ প্ৰহাৰ কৰে, প্ৰহাৰ কৰাৰ ফলত বহু লোকৰ মৃত্যু হয়। আজি ভুৱমণি গোস্বামী ডাঙৰীয়াই অভিনীলৰ হত্যাকাণ্ডৰ কথাটো ক'লেই, অভিনীলৰ হত্যাকাণ্ডৰ চাৰ্জশ্বীট দাখিল কৰা হ'ল কিন্তু এতিয়াও ন্যায় প্ৰক্ৰিয়া সমাপ্ত হোৱা নাই। এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত আন এটা হত্যাকাণ্ড গোৱালপাৰাৰ, গোৱালপাৰা সতীৰ্থৰ সৈতে সংযুক্ত হ'ম আৰু চন্দনা ভূঞা আমাৰ সৈতে আছে ষ্টুডিঅ'ত, তেওঁৰ সৈতেও কথা পাতিম। এটা ল'ব লাগিব বাণিজ্যিক বিৰতি। State.